Breaking news. অসমৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মালৈ ফোন প্ৰধানমন্ত্ৰী মোদীৰ ফোনযোগে বুজ ললে অসমৰ বান পৰিস্থিতি অসমৰ বান পৰিস্থিতিক লৈ দুখ প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীয়ে সকলো ধৰণৰ সহায় সহযোগিতা কৰাৰ আশ্বাস মুখ্যমন্ত্ৰী আমি পুনৰ জনাইছো অসমৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে দেশৰ প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্বলৈ ফোন কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে ফোনযোগে বুজ লৈছে অসমৰ বান পৰিস্থিতিৰ অসমৰ বান পৰিস্থিতিক লৈ দুখ প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীয়ে সকলো ধৰণৰ সহায় সহযোগিতা কৰাৰ আশ্বাস দিছে মুখ্যমন্ত্ৰীক বুকাজানৰ চকীহোলাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা শনিবাৰৰ পৰা নিখোজ দুগৰাকী কিশোৰীৰ এগৰাকীৰ মৃতদেহ উদ্ধাৰ বাহনীৰ তলত পাতেৰে লুকুৱাই থোৱা অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী এঘাৰ বছৰীয়া কিশোৰীৰ মৃতদেহ স্থানীয় ৰাইজৰ সন্দেহ কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰিছে নৰপিশাচে ইপিনে এতিয়াও সন্ধানহীন হৈ আছে নিখোজ আনগৰাকী কিশোৰী সন্ধানহীন কিশোৰীগৰাকীৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান উল্লেখযোগ্য যে শনিবাৰে ককায়েকৰ লগত মাছ ধৰিবলৈ গৈ নিখোজ হৈছিল দুই কিশোৰী ককায়েকৰ লগত ওচৰৰে কালিয়নী নদীত মাছ ধৰিবলৈ গৈছিল দুই কণমানি মাছ ধৰাত দেৰি হোৱাত ককায়েকে দুয়োগৰাকীকে নদীত এৰি থৈ ঘূৰি আহিছিল ঘৰলৈ কিন্তু দুয়োগৰাকী কণমানিৰ পিছত ঘৰলৈ ঘূৰি নহাত হাহাকাৰ লাগিছিল দুয়োটা পৰিয়ালত গাঁৱৰ সকলো স্থানতে বিচাৰ খোচাৰ কৰাৰ পিছতো চকীহোলা আৰক্ষীক অৱগত কৰে পৰিয়াল তথা স্থানীয় ৰাইজে আৰক্ষীয়ে চলোৱা অভিযানত নদীৰ কাষৰ বাহনীৰ তলত পাতেৰে লুকুৱাই থোৱা অৱস্থাত উদ্ধাৰ কৰে এগৰাকী কিশোৰীৰ উলংগ মৃতদেহ এই ঘটনা পোহৰলৈ অহাৰ পিছতেই অঞ্চলজুৰি তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে আনহাতে নিখোজ হৈ থকা আনগৰাকী কণমানিৰ সন্ধানত নামি পৰিছে আৰক্ষী তথা স্থানীয় ৰাইজ লগতে ধৰ্ষণ তথা হত্যাকাৰী শীঘ্ৰে গ্ৰেপ্তাৰ কৰি উচিত শাস্তি বিহাৰ দাবী অঞ্চলবাসীৰ আমাৰ সাংবাদিক প্ৰণৱ শৰ্মা আছে ফোন লাইনত প্ৰণৱ উদ্বেগজনক খবৰ চিন্তাজনক খবৰ কাৰণ দুগৰাকী কিশোৰীৰ এগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে উলংগ অৱস্থাত আনগৰাকী কিশোৰীৰ সন্ধানতো অভিযান চলি আছে কি আপডেট আহিছে নিশ্চয়কৈ প্ৰাঞ্জল আমি যোৱাকালিৰ পৰা এই বাতৰি আমি সম্প্ৰচাৰ কৰি আছো আৰু যিহেতু ক'ব লাগিব চকীহোলা আৰক্ষী থানাৰ অন্তৰ্গত লক্ষীৰাম গাঁৱত যি এক জঘন্য আৰু বৰ্বৰ ঘটনা সংঘটিত হৈছে যোৱা শনিবাৰে দুগৰাকী কিশোৰীক চকীহোলা থানাৰ অন্তৰ্গত লক্ষীৰাম গাঁৱত তেওঁলোকে মাছ মাৰিবলৈ গৈছিলে আৰু তেতিয়াৰ পৰা নিৰুদ্দেশ হৈ আছিলে দুগৰাকী কিশোৰী ইয়াৰ ভিতৰত 29 তাৰিখে এগৰাকী কিশোৰীৰ মৃতদেহ উলংগ অৱস্থাত উদ্ধাৰ হৈছিলে যদিও এই মুহূৰ্তলৈকে আন এগৰাকী কিশোৰীৰ কোনো সন্ধান লাভ কৰা নাই ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বা অভিযান চলাই আছে নিৰুদ্দিষ্ট হৈ থকা কিশোৰীগৰাকীৰ সন্ধানত চকীহোলা আৰক্ষীয়ে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে তেওঁৰ সন্ধান কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ সংসূত্ৰ লাভ কৰা নাই বা ঘটনাৰ লগত কোন জড়িত সেয়াও এতিয়ালৈকে নিশ্চিত কৰিব পৰা নাই ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনা সংক্ৰান্তত তদন্ত অব্যাহত থকা বুলি আমি জানিব পাৰিছো আৰু তদন্ত চলাই আছে প্ৰাঞ্জল প্ৰণৱ তদন্ত চলাই আছে লগতে আৰক্ষীয়ে কৈছে যে এয়া এক হত্যাকাণ্ড কিন্তু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আহিবলৈ কিমান সময় বাকী আছে কাৰণ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনতহে স্পষ্ট হ'ব যে কিশোৰীগৰাকীক যিগৰাকীৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে তেওঁক ধৰ্ষণ কৰা হৈছিল নে নাই নিশ্চয়কৈ প্ৰাঞ্জল 29 তাৰিখে মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত 30 তাৰিখে মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিফুলৈ প্ৰেৰণ কৰা হৈছিলে মৃতদেহটো আৰু ইতিমধ্যে হয়তো আৰু এই দুদিনমান লাগিব দুদিনমানৰ পিছত হয়তো মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আহিব আৰু প্ৰতিবেদনৰ পিছত আমি জানিব পাৰিম যে প্ৰকৃততে কিশোৰীগৰাকীৰ লগত ধৰ্ষণ হৈছিলে নেকি ইতিমধ্যে আৰক্ষীয়েও প্ৰকাশ কৰিছে যে হত্যাকাণ্ড ঘটনাটো হয় কিন্তু ধৰ্ষণ কিমান দূৰ সত্য সেয়া এতিয়ালৈকে প্ৰমাণ হোৱা নাই বা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন অহাৰ পিছত সেই তথ্য প্ৰমাণ হ'ব গতিকে আমি মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন অহালৈকে আমি অপেক্ষা কৰিব লাগিব যদিও ইতিমধ্যে স্থানীয় ৰাইজে কৈছে যে ধৰ্ষণ কৰি তেওঁক হত্যা কৰা হৈছে গতিকে ৰাইজে দাবী জনাইছে যে যিসকল এই ঘটনাৰ লগত জড়িত সকলোকে আৰক্ষীয়ে কৰেক্ট কৰিব লাগে আৰু দোষীক উচিত শাস্তি বিহিব লাগে বুলি দাবী জনাইছে প্ৰাঞ্জল প্ৰণৱ ককায়েকো গৈছিল এই দুগৰাকী কিশোৰীৰ সৈতে পথাৰলৈ বা সেই অঞ্চলটোলৈ তাৰপাছত ককায়েক আগধৰি ওলাই তাৰপৰা গুচি আহিছিল ঘৰলৈ তাৰ পাছতে এই ঘটনাটো সংঘটিত হ'ল নিশ্চয় প্ৰাঞ্জল ককায়েকৰ লগত যোৱা কথা ৰখাৰ যদি আমি জানিব পাৰিছোঁ তথাপিও কিশোৰী দুগৰাকী প্ৰায়ে তেওঁলোকে দুজনী কিশোৰী একেলগে মাছ মাৰিবলৈ যায় কিন্তু ঘটনাৰ দিনা ককায়েকৰ লগত যোৱাৰ কথাটো আমি যিহেতু খবৰটো গম পাইছোঁ বা ককাই উভতি আহিছিলে ককাই উভতি অহাৰ পিছত কিশোৰী দুগৰাকী নিৰুদ্দেশ হৈছিলে আৰু ঘটনাটো ইমান এটা সহজ ঘটনা নহয় যিগৰাকী দুগৰাকী কিশোৰী একেলগে খণ্ডাহীন হোৱাৰ পিছত এগৰাকী কিশোৰী মৃতদেহ পাইছে কিন্তু অকলে বা এজন মানুহে এনেধৰণৰ ঘটনাটো সংঘটিত কৰিব নোৱাৰে হয়তো কোনোবা খাপ পিটি থাকিব লাগিব আৰু দুই তিনিজন বা মানুহ থাকিব লাগিব কিয়নো এজন কিশোৰীয়ে হয়তো অৱহন কৰি এজনে যদি
অপন কৰি লৈ যায় আন এজন কিশোৰী বাছি যাব তেনে পৰিপ্ৰেক্ষিতত বাছি যোৱা কিশোৰী গৰাকী হয়তো ওচৰ চুবুৰীয়া লোকক যদি অৱগত কৰে তেতিয়া হয়তো সকলো কথা পোহৰলৈ আহিব গতিকে দুজন কিশোৰীক একেলগে এজন বা দুজন মানুহে লৈ যাব নোৱাৰিব হয়তো এই ঘটনা তিনি চাৰিজনমান লোক জড়িত থকাৰো সন্দেহ আছে প্ৰাণ মানে প্ৰণৱ সন্দেহ কৰা হৈছে যে ইয়াত পূৰ্ব পৰিকল্পনা আছে সেই দুষ্ট চক্ৰটোৰ যিটো অপৰাধী চক্ৰ এই কামটো কৰিছে নিশ্চয়কৈ প্ৰাঞ্জল যিহেতু কিশোৰী দুগৰাকী সেই নদীলৈ তেওঁলোকে প্ৰায়ে মাছ মাৰিবলৈ যায় সেয়া সকলো অঞ্চলৰ ৰাইজে গম পায় গতিকে হয়তো কোনো এনে লোক থাকিব পাৰে বা ড্ৰাগছ চাকত তেনে কোনো যুৱক থাকিব পাৰে যে তেওঁলোকক পূৰ্বৰ পৰা অনুসৰণ কৰি আহিছিলে যে যুৱতীগৰাকী সেই নদীত মাছ মাৰিবলৈ যায় আৰু তেনে সময়তে তেওঁলোকে খাট পিটি থাকি তেওঁলোকক দুগৰাকী যুৱ কিশোৰীগৰাকীক তেওঁলোকে বলপূৰ্বক অপহৰণ কৰি লৈ যাব বা ইয়াৰ পিছত তেওঁলোকে ধৰ্ষণ কৰি হত্যা কৰি পেলাই থৈ যাব তেনে ঘটনা সংঘটিত হৈছে কিয়নো এগৰাকী কিশোৰী ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে কিন্তু আন এগৰাকী কিশোৰী এতিয়ালৈকে কোনো খুংসূত্ৰ লাভ কৰা নাই ইতিমধ্যে চকীহোলা আৰক্ষীয়ে তদন্ত চলাই আছে আজিও আমি গম পাইছো অভিযান চলাই আছে কিশোৰীগৰাকী খণ্ডানত কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কিশোৰীগৰাকীৰ সন্ধান লাভ কৰা নাই বা ঘটনাৰ লগত জড়িত কোনো এজন ব্যক্তিকো এতিয়ালৈকে আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই প্ৰাণজন প্ৰণৱ এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জনাইছোঁ কিন্তু আপুনি ধাৰাবাহিকভাৱে এই খবৰটোৰ ওপৰত দৃষ্টি ৰাখিব আৰু প্ৰতিটো আপডেটে আমাৰ দৰ্শকসকলক জনাই থাকিব পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ সৈতে যোগাযোগ স্থাপন কৰিম উদ্বেগজনক খবৰ কাৰণ দুগৰাকী কিশোৰী সন্ধানহীন হ'ল তাৰপাছত এগৰাকী কিশোৰীৰ উলংগ অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে আনগৰাকী কিশোৰী এতিয়ালৈকে কোনো সন্ধান নাই সেয়েহে এই সমগ্ৰ ঘটনাৰ আঁৰত যি চক্ৰই জড়িত নাথাকক কিয় অনতিপলমে আৰক্ষীয়ে ক্ষিপ্ৰ তদন্ত কৰি সকলো ধৰণৰ সন্দেহজনক ব্যক্তিকে তদন্তৰ আওতালৈ আনি শীঘ্ৰে দোষীক কৰায়ত্ব কৰিব লাগে বুলিও স্থানীয় লোকসকলে দাবী উত্থাপন কৰিছে এতিয়া বানৰ সমান্তৰালকৈ লখিমপুৰৰ কৃষকসকলৰ বাবে দেখা দিছে আন এক প্ৰত্যাহ্বানে কৃষকৰ পথাৰত সজাল ধৰা ধানসমূহ এতিয়া শুকাই যাবলৈ ধৰিছে সেউজীয়া ধাননি পথাৰ হালধীয়া হৈ পৰিছে আধাতে শুকাই মৰহি গৈছে ধান গছসমূহ লখিমপুৰৰ হাতীলুং বামুণ দলনি পহুমৰা নাওবৈচা কুৱাডঙা মাজগাঁও আদি অঞ্চলৰ শ শ হেক্টৰ ধাননিত এতিয়া এই দৃশ্য সুলভ কৃষকে নিশ্চিত কৰিব পৰা নাই কি কাৰণত কষ্টৰ ফচল ধৰা আধাতেই এনেধৰণে জয় পৰি গৈছে আনহাতে এই ক্ষেত্ৰত গ্ৰাম সেৱকসকল বা কৃষি বিভাগৰ বিষয়াসকলেও কৃষকসকলক সহায় কৰিবলৈ আগবাঢ়ি অহা নাই পথাৰৰ সজল ধৰা ধান মৰহি খেৰৰ দৰে হোৱাত মূৰে কপালে হাত দিছে কৃষকসকলে ৰ'দ বৰষুণ একাকাৰ কৰি গাৰ ঘাম মাটিত পেলাই সেউজীয়া কৰা পথাৰডৰা ইতিমধ্যে লখিমপুৰ জিলাত যিটো ৰূপ ধাৰণ কৰিছে সেইটো ৰূপ দেখি কৃষকসকলৰ হৃদয় কঁপি উঠিছে যিহেতু সেউজীয়া হ'ব লগা ৰোৱা ডৰা এতিয়া হৈ পৰিছে শুকান খেৰৰ দৰে একেবাৰে শুকান হৈ পৰিছে যেন খেৰহে শুকান খেৰহে পাৰি থোৱা আছে তেনেকুৱা হৈছে কৃষকসকলে ৰুই থৈ যোৱা ধানবোৰসমূহ মই মোৰ সহযোগীক ওচৰৰ পৰা দেখুৱাবলৈ যত্ন কৰিবলৈ কৈছোঁ যে চাওক যেন শুকান খেৰহে ইয়াত ছটিয়াই থোৱা আছে ঠিক তেনেকুৱা ধৰণৰ ৰূপ লৈছে ধানসমূহে কৃষকসকলৰ সেউজীয়া যি সপোন যি আশা সেয়া এতিয়া ধূলিচাট হৈ গৈছে মই বৰ্তমান উপস্থিত আছোঁ লখিমপুৰ জিলাৰ নাওবৈচাৰ কুৱাডঙাত আৰু কুৱাডঙাৰ এডৰা পথাৰ দেখুৱাইছোঁ মই কেৱল ইয়াতে নহয় লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তত বিহপুৰীয়া নাৰায়ণপুৰ লখিমপুৰ নগৰ বগীনদী বিভিন্ন স্থানত শ শ হেক্টৰ মাটি এতিয়া ৰোৱা এনেকুৱা অৱস্থা হৈছে আৰু ইয়াৰ বিপৰীতে কিন্তু পথাৰত এই ৰোৱাসমূহ চাই চিতি বা কৃষকক দিহা পৰামৰ্শ দিবলগীয়া যি কৃষি বিভাগ আছে তেওঁলোকৰ লোকক সেই কৃষি বিভাগৰ লোকক কৃষকসকলে এতিয়া লগ পোৱা নাই তেওঁলোকে কি কৰিব নকৰিব তেনেকুৱা ধৰণৰ এটা দুধুৰ মধুৰ অৱস্থাত আছে মোৰ লগত কৃষক আছে উপস্থিত মই কথা পতাৰ যত্ন কৰিম ধান ধৰা অৱস্থাই নাইকিয়া হ'ল দেখোন ধান লাগিবগৈ জানো কম আছে এইটো ধান হোৱা এতিয়া কাৰণ জুই লগাই দিলে জুই লাগি যাব ধান কিন্তু শুকাই পৰিলে ধান একেবাৰে আৰু তাতে আমাৰ এতিয়া গাঁৱৰ তাৰমানে কোনোবিলাক ঔষধ পৌষধ দিয়া মেলা কোনো সিদ্ধান্ত লোৱা নাই চৰকাৰ এনেকুৱা হোৱা দেখিছিলে নাই ৰোৱা আগতে এনেকুৱাটো হোৱা নাই এইবছৰ আমাৰ ইয়াত হৈছে এইবছৰ হৈছে আপোনালোকে এই সম্পৰ্কে কৃষি বিভাগক জনাইছেনে তেওঁলোকৰ মানুহ ইয়াত গ্ৰাম সেৱক ইত্যাদি কোনোবা আহিছেনে গ্ৰাম সেৱকটো এনেকৈতো নাহেই গাঁৱলৈ তেনেকৈ কিন্তু পঞ্চায়তলৈ আহে যদিও এতিয়া আমি গাঁওবুঢ়া যোগেদি মানে অলপ জনাবলৈ চেষ্টা কৰিছোঁ কিন্তু এতিয়ালৈকে জনোৱা হোৱা নাই বৰ্তমান ঔষধ পাতি কি দিব লাগে আপোনালোকে একো গম পোৱা নাই একো ঔষধ পাতি যদি দিব লাগে সেইটো আমি একো ব্যৱহাৰ কৰা নাই হয় কৃষকসকল এনেদৰে বিপাঙত পৰিছে তেওঁলোকে বিমূৰত পৰিছে যে এই নতুন এইটো এটা ৰোগত ৰোগ দেখা পাইছে যে ৰোৱাসমূহত এনেকুৱা ধৰণৰ আগতে হোৱা পৰিলক্ষিত নহয় বিভিন্ন ধৰণৰ পোকৰ লগত বা বিভিন্ন ধৰণৰ যি ৰোৱা থাকে ৰোৱাৰ বেমাৰৰ লগত কৃষকসকল যুঁজি অভ্যস্ত কিন্তু এইটো এটা নতুন বেমাৰ মই অন্য এজন বয়োজ্যেষ্ঠ কৃষক লগ পাইছোঁ কথা পতা যাম বৰ্তা এনেকুৱা ধৰণৰ ৰোৱা আগতে দেখিছিলে নে হোৱা এনেকুৱা ৰোৱা মই এবাৰো দেখাই নাই এইবাৰে দেখিছোঁ এনেকুৱা ৰোৱা হোৱা
আগতা লাগে কেওকটা পোকটো লাগে, লাগিলে মানে দৰৱ পাতি দিলে ফটকে মৰি যায়। কেওকটা পোকটো পলিকটা সৰহা সেইবিলাক চিনি পাওঁ, সেইবিলাক মৰি যায়। কিন্তু এইটো বস্তুটো আজিলৈকে দৰৱো দিয়া নাই। আৰু ইয়াৰ ওচৰত বুকু হেৰিয়া আমাৰ নাও বৈচা দুই নম্বৰ কুঁৱাডাঙা গাঁৱৰ যিখিনি পথাৰ, এইখন যিখন বহলুৱা পথাৰ, এই পথাৰখনত এই একদম ধান মানে ধান খেৱাৰ গতে শুকাই গ'ল। এতিয়াও অপৰিৱৰ্তিত পবিতৰা অভয়াৰণ্যৰ বান পৰিস্থিতি, বানত বুৰ গৈছে পবিতৰা অভয়াৰণ্যৰ 90% অঞ্চল। এতিয়াও পবিতৰাৰ কেইবাটাও বন শিবিৰ বানৰ কবলত আছে, জলমগ্ন হৈ পৰিছে অভয়াৰণ্যৰ বিস্তীৰ্ণ অঞ্চল। বানৰ ফলত পবিতৰাৰ জীৱ জন্তুসমূহ ওখ ঠাই বিচাৰি আন ঠাইলৈ ঢাপলি মেলাৰ লগতে খাদ্যৰ সংকটতো ভুগিছে। ইতিমধ্যে মায়ং পাহাৰলৈ স্থানান্তৰ কৰা হৈছে পবিতৰাৰ পোহনীয়া হাতীসমূহ। অভয়াৰণ্যখনৰ 12টাকৈ হাতী এতিয়ালৈকে মায়ং পাহাৰলৈ স্থানান্তৰ কৰিছে অভয়াৰণ্য কৰ্তৃপক্ষই। পানী বেছি হৈছে, এতিয়া আমি বুঢ়ামায়ঙলৈকে যাম, পাহাৰলৈকে পাহাৰলৈ যাব, কিমান দিন থাকিব এতিয়া? সেইটো পানী কমালৈকে আমি তাতে পাহাৰতে থাকিম। ঠিক আছে, আহিছে ক'ৰ পৰা? কুচিয়ানী পাইছে? হয়, কুচিয়ানীৰ পৰা আহিছোঁ। মানে পবিতৰাৰ হাতী আমি কুচিয়ানীত হ'ল কৰিছিলোঁ, এতিয়া পানী অভাৰ হৈ গ'ল, কুচিয়ানীটো ৰাখিব পৰা জগা নাই, তাৰ বিনিময়ত আমি এতিয়া পাহাৰলৈকে যাম। ইফালে কাজিৰঙাত হোৱা বানৰ বাবে গধুৰ যান বাহন চলাচলৰ ক্ষেত্ৰত কেতবোৰ নিষেধাজ্ঞা জাৰি কৰিছে ৰাজ্য চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জাৰি কৰা নিৰ্দেশত কোৱা হৈছে বাঢ়নী পানী হ্ৰাস নোপোৱালৈকে মালবাহী ট্ৰাক বা গধুৰ যান বাহন কাজিৰঙাৰ মাজেৰে চলাচল কৰিব নোৱাৰিব। উজনি অসমৰ পৰা অহা গধুৰ যান বাহন ডিব্ৰুগড়ৰ পৰা বগীবিল দলঙেৰে উত্তৰ অসমলৈ আহিব পাৰিব। নামনি অসমৰ পৰা যোৱা গধুৰ যান বাহন বাইহাটাৰে আৰু শৰাইঘাট দলঙেৰে বগীবিল হৈ উজনি অসমলৈ যাব পাৰিব। গুৱাহাটীৰ পৰা যাব লগা গধুৰ যান বাহন কলীয়া ভুমুৰা দলঙেৰে উত্তৰ অসম হৈ উজনি অসমলৈ চলাচল কৰিব পাৰিব। গভৰ্ণমেণ্টৰ পৰা এটা অধিসূচনা ওলাইছে, যিখিনি ধৰক গধুৰ যান বাহন আছে, সেই গধুৰ যান বাহনখিনি মানে কাজিৰঙালৈ যাওঁতে বহুত অসুবিধা হয়, তাৰ যিহেতু তাত গাড়ী মটৰৰ ভিৰ হৈছে। এতিয়া গভৰ্ণমেণ্টে আজি 30 তাৰিখে যিটো অধিসূচনা জাৰি কৰিছে, সেইটো কাৰণে এতিয়া কি হৈছে, কলিয়াবৰ হৈ বগীবিল হৈ এনেকৈ আমাৰ শৰাইঘাট হৈ বগীবিলত দি দিছে, যাৰ কাৰণে এতিয়া কি হৈছে, গাড়ী মটৰবোৰ অহা যোৱা কৰাত মানে অলপ সুবিধা হ'ব। এতিয়া গধুৰ যান বাহনবোৰ এতিয়া এনেকুৱা এটা অৱস্থা হৈছে, গধুৰ যান বাহনবোৰ যেতিয়া চলে তেতিয়া মানে সৰু গাড়ীবোৰৰ কাৰণে অসুবিধা হয় আৰু ট্ৰেফিক জামটো বেছি হয়। আৰু এতিয়া আমি টাইম কাৰ্ড ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা টাইম কাৰ্ড দিয়া হৈছে, ঘণ্টাত 40 কিলোমিটাৰ মানে বেগত যদি যায় তেতিয়াহ'লে আমি ফাইন ইম্পোজ কৰা হৈছে। গতিকে সেইখিনি কথা গোটেইখিনি চালি জাৰি চাওঁতে গধুৰ যেতিয়া যান বাহন সেইফালে অহা যোৱা হয় তেতিয়া অসুবিধা হয়। সেইকাৰণে গভৰ্ণমেণ্টৰ যিটো অধিসূচনা ওলাইছে সেইটো ভালেই হৈছে এতিয়া, মানে যাৰ কাৰণে মানে সেই পথটো মানে সুগম হ'ব, জীৱ জন্তুবোৰ ধৰক এতিয়া পানীৰ জেগাৰ পৰা ওখ কাৰ্বি পাহাৰৰ ফালে যাবলৈ এতিয়া অকণমান সুবিধা হ'ব। এতিয়া ইতিমধ্যে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত কথাও পাতিছো আৰু আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰ লগত আমি আলোচনা কৰিছো। আমি কলিয়াবৰ আমাৰ তিনিআলিত এতিয়া আমি পুলিচ ডিপাৰ্টমেণ্টৰ মানুহ দিছো। এতিয়া যিখিনি গধুৰ যান বাহন ধৰা ধৰক আপোনাৰ গুৱাহাটীৰ পৰা সেইখিনি আমাৰ কলিয়া ভুমুৰা দলং হৈ এইফালে বগীবিল হৈ গুচি যোৱাৰ এইটো সিদ্ধান্ত লোৱা হৈছে আৰু ইতিমধ্যে এইটো কাৰ্যকৰী কৰা হৈছে। মই বিশেষকৈ যিসকল ট্ৰাক চালক তেওঁলোকক মই কাজিৰঙা দি নগৈ নৰ্থ বেংকৰ ৰাস্তা দি যিমান পাৰে নৰ্থ বেংকৰ ৰাস্তা দি যাবৰ কাৰণে অনুৰোধ কৰিছোঁ। ডিব্ৰুগড় তিনিচুকীয়ালৈকে শিৱসাগৰলৈকে যি ট্ৰাক যাব সেয়া যদি বগীবিলেৰে যায়, ঘূৰি আহোঁতেও যদি বগীবিলেৰে আহে, আমাৰ কাজিৰঙাত ট্ৰেফিক বহুত কমিব আৰু জীৱ জন্তু মৃত্যুৰ পৰা হাত সাৰিব। ব্যক্তিগত যান বাহনেও যিমান পাৰে এই দিশত সহযোগিতা কৰিলে আমি অত্যন্ত আনন্দিত আৰু কৃতজ্ঞ। ইছলাম ধৰ্মীয় লোকসকলৰ মহৰম মাহ উপলক্ষে শিৱসাগৰতো ইছলাম ধৰ্মীয় লোকসকলে জাৰিৰ গীত পৰিৱেশন কৰা দেখা গৈছে। বৰ্তমানৰ কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অতি কম সংখ্যক লোকৰ অংশগ্ৰহণেৰে ঘৰে ঘৰে পৰিৱেশন কৰিছে জাৰিৰ। অতি কম সংখ্যক ইছলাম ধৰ্মীয় লোকে নিতৌ সন্ধিয়া ঘৰৰ চৌহদতে জাৰিৰ পৰিৱেশন কৰি ৰক্ষা কৰিছে নিজৰ পৰম্পৰা। উল্লেখযোগ্য যে ইছলাম ধৰ্মীয় লোকসকলৰ এটি বিশেষ মাহ হ'ল মহৰম। বিশ্বজুৰি ইছলাম ধৰ্মাৱলম্বী লোকসকলে উদযাপন কৰে মহৰম অথবা আশুৰা। কাৰবালাৰ দুই শ্বহীদ হাছান আৰু হুছেইনৰ হৃদয় বিদাৰক কাহিনীসমূহ গীতৰ আধাৰত এক বিশেষ ধৰণৰ নৃত্যৰ সৈতে পৰিৱেশন কৰা হয় জাৰিৰ।
আজান ফকিরৰ দ্বাৰা সৃষ্ট কাৰবালাৰ কৰুণ কাহিনী বৰ্ণনা কৰা এই জাৰীৰ গীতসমূহ প্ৰায় লোপ পাবলৈ ধৰিছে যদিও শিৱসাগৰত একাংশ ইছলাম ধৰ্মীয় লোকে এতিয়াও জীয়াই ৰাখিছে এই পৰম্পৰা। এই সম্পৰ্কত শিৱসাগৰৰ পৰা প্ৰদীপ গগৈয়ে যুগুতোৱা এক প্ৰতিবেদন আপোনালোকে প্ৰত্যক্ষ কৰিছে। এতিয়া মহৰম মাহ চলি আছে আৰু এই মহৰম মাহ উপলক্ষে শিৱসাগৰ জিলাৰ ভিন্ন প্ৰান্তত ইছলাম ধৰ্মীয় লোকসকলে পৰম্পৰাগত জাৰি পৰিৱেশন কৰা পৰিলক্ষিত হৈছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ জেঙনিকটীয়াত। জেঙনিকটীয়াত ইছলাম ধৰ্মীয় লোকসকলে ইয়াৰ কেমেৰা পচনে দেখুৱাইছে যে কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এবাৰ ৰাজহুৱা স্থানত নকৰি ঘৰে ঘৰে পৰিৱেশন কৰিছে তেওঁলোকে। খুব কম সংখ্যক লোক লগ হৈ জাৰিৰ পৰিৱেশন কৰিছে। এইদৰে এয়া কেমেৰা পাৰ্চনে দেখুৱাইছে যে তেওঁলোকে জাৰিৰ পৰিৱেশন কৰিছে ঘৰে ঘৰে। খুব কম সংখ্যক লোক একত্ৰিত হৈ কৰিছে কোভিড প্ৰটকলৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে ঘৰে ঘৰে জেঙনিকটীয়াৰ স্থানীয় লোকসকলে জাৰিৰ পৰিৱেশন কৰা পৰিলক্ষিত হৈছে। মই ইয়াৰ এগৰাকী তেওঁলোকৰ এগৰাকী নেতৃত্বত থকা ওজাৰ জাৰিৰ ওজাৰৰ সৈতে কথা পাতিম কেনেধৰণে এই পৰম্পৰা ৰক্ষা কৰিছে। আমি এই পৰম্পৰা আমাৰ আজোককাসকলে ৰক্ষা কৰি কৰিছে। অৰ্থাৎ এইটো আমাৰ ইছলাম ধৰ্মৰ মহৰম মাহ হয়, প্ৰথম মাহ। এই মাহতে আমাৰ কি কয় ইমাম হাছেন হুছেন কাবালাত গৈ প্ৰাণ আহুতি দিছিলে। তেওঁলোকে যি অঘটন ঘটিলে সেই ঘটনাখিনিকে আজি আমি এই জাৰিৰ লগত সেইখিনি প্ৰকাশ কৰি আছোঁ। এটা পথ নিৰ্মাণক কেন্দ্ৰ কৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জাগিৰোডৰ নীলিগাঁও পঞ্চায়তৰ অধীনৰ গেনেছ ভেলী গাঁৱত। পথটো নিৰ্মাণৰ মাত্ৰ দুমাহৰ পিছতেই খহি পৰিল গাৰ্ডৱাল। নিৰ্মাণ কাৰ্যত অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবেই পথটোৰ গাৰ্ডৱাল খহি পৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে। যধে মধে পথছোৱা নিৰ্মাণ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ, আনহাতে স্থানীয় লোকৰ এই অভিযোগ নস্যাত কৰিছে পঞ্চায়ত প্ৰতিনিধিসকলে। তেওঁলোকৰ মতে পাহাৰৰ পৰা নামি অহা পানীৰ সোঁতৰ ফলতে গাৰ্ডৱাল ভাঙি পৰা বুলি মন্তব্য কৰিছে। ইয়াকে কেন্দ্ৰ কৰি দুই পক্ষৰ মাজত বাক বিতণ্ডাৰ সৃষ্টি হয়। অৱশ্যে যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগি অহা স্থানীয় লোকে পথটো ভালদৰে নিৰ্মাণৰ দাবী জনাইছে। কামটো ক্লিয়াৰ কৰি থৈ গৈছে কিন্তু দুমাহ পিছতে এই ৱালটো ভাঙি পৰিল। কিন্তু আমাৰ এই নেলি পঞ্চায়তৰ আণ্ডাৰৰ কাম বিপুল চাম, তেওঁক কিমানবাৰ মাতা হৈছে, ইয়াত নাহে, আমাক উল্টা যাবহে দিয়ে তাত। এইটো ৰাইজৰ কাম, আমি অকলে গৈ তাত একো কৰিব নোৱাৰোঁ। গতিকে ৰাইজে যিটো ভাল পাব সেইটোহে কৰিব লাগিব। এইখিনিয়ে আৰু আমাৰ কথা। অহা যোৱা কৰে মোটামুটি আছে আৰু 25 ঘৰমান মানুহ আৰু। এতিয়া এই ৰাস্তাটো যে খহিল, গতিকে আমাৰ ৰাস্তাটো যাতে ভাল হয় সেইটোৱে বিচাৰিছোঁ আৰু। গোসাইগাঁও শ্ৰীৰামপুৰত বৃহৎ পৰিমাণৰ ভাং জব্দ হৈছে। এখন ট্ৰাকৰ পৰা জব্দ মুঠ 50টা ভাঙৰ পেকেট। জব্দকৃত ভাংখিনিৰ মূল্য প্ৰায় 1 কোটি টকা। ট্ৰাকখনৰ চালকক আটক কৰিছে আৰক্ষীয়ে। তিৰপালৰ ভিতৰত কৌশলেৰে ভাং কঢ়িয়াই নিছিল ট্ৰাকখনত। ত্ৰিপুৰাৰ পৰা বিহাৰ অভিমুখে গৈ আছিল ট্ৰাকখন। গোসাইগাঁৱৰ 31 নম্বৰ ৰাষ্ট্ৰীয় পথৰ শ্ৰীৰামপুৰত নাকা চেকিঙৰ সময়ত জব্দ হৈছে ট্ৰাকখন। কিছুদিন পূৰ্বেও গোসাইগাঁৱত 9 কোটি টকাৰ হেৰইন জব্দ হৈছিল। ত্ৰিপুৰাত বিজেপি বিধায়কৰ বিসম্বাদৰ পিছতে ততাতৈয়াকৈ মন্ত্ৰীসভা সম্প্ৰসাৰণৰ বাবে সাজু হৈছে বিপ্লৱ দেৱ চৰকাৰ। ত্ৰিপুৰাত 3গৰাকী নতুন মন্ত্ৰীসহ সম্প্ৰসাৰণ কৰা হ'ব ত্ৰিপুৰা মন্ত্ৰীসভাৰ। ত্ৰিপুৰাৰ বিজেপি বিধায়ক সুদীপ ৰয় বৰ্মনৰ নেতৃত্বত 5জন বিধায়কে বিজেপি দল আৰু বিপ্লৱ দেৱ চৰকাৰৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ ব্যক্ত কৰাৰ পিছতেই সোমবাৰে আগৰতলাত উপস্থিত হৈছিল বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব। আগৰতলাত বাহৰ পাতিছে ৰাষ্ট্ৰীয় বিজেপিৰ সম্পাদক দিলীপ শইকীয়া, অজয় জামোৱাল, বিনোদ শংকৰ আৰু ফণীন্দ্ৰনাথ শৰ্মা। 4 ছেপ্টেম্বৰলৈ ত্ৰিপুৰাত থাকিব বিজেপিৰ এই প্ৰতিনিধি দলটো। সম্প্ৰসাৰিত মন্ত্ৰীসভাত স্থান পাব পাৰে বিজেপিৰ ৰামপ্ৰসাদ পল, ভগৱান দাস আৰু সুশান্ত চৌধুৰীয়ে। ইফালে ত্ৰিপুৰাত বিজেপি বিধায়কৰ বিসম্বাদৰ পিছতে ততাতৈয়াকৈ মন্ত্ৰীসভা সম্প্ৰসাৰণৰ বাবে বিপ্লৱ দেৱ চৰকাৰ সাজু হোৱাৰ পাছত একাংশ লোকে মন্তব্য প্ৰকাশ কৰিছে। যিহেতু ত্ৰিপুৰাত 3গৰাকী নতুন মন্ত্ৰীসহ সম্প্ৰসাৰণ কৰা হ'ব এই ত্ৰিপুৰা মন্ত্ৰীসভাৰ,
ত্রিপুরার বিজেপি বিধায়ক সুদীপ্রয় বর্মনের নেতৃত্বত পাঁচজন বিধায়কে বিজেপি দল আর বিপ্লব দেব সরকারের বিরুদ্ধে তীব্র ক্ষোভ ব্যক্ত করার পিছতেই সোমবারে আগরতলাত উপস্থিত হয়েছিল বিজেপির কেন্দ্রীয় নেতৃত্ব। তেওঁলোকে 4 সেপ্টেম্বরলৈকে তাত বাহর পাতি থাকিব। সংগঠন কা নিয়মিত বৈঠক হ্যাঁ আর কুছ যোজনা ভি হ্যাঁ সব তয় হো গিয়া হ্যাঁ সব তয় হো গিয়া কনসেনসাস ভি সব হো গিয়া। প্রদেশ কি যে বর্তমান যে পলিটিক্যাল সিনারিও হ্যাঁ রাজনৈতিক পরিস্থিতি হ্যাঁ উসকে উপর চর্চা হুই হ্যাঁ আনে বালা সময় মে বিজেপি এজ এ পার্টি হম আপনে সংগঠন কো ग्रास रूट लेवल में मजबूती देने के लिए हम लोगों ने काफ़ी कुछ आज डिसीजन लिया है। बूथ लेवल से लेकर के आप शक्ति केंद्र मंडल डिस्ट्रिक्ट कमेटी से लेकर के हमारे सभी मरसा 7 मरसा हमारे सभी जो डिपार्टमेंट से 20 डिपार्टमेंट से और 12 सेल से सभी मरसा सभी विभाग प्रकोष्ठ को हम शक्तिशाली बनाने के लिए और एक्टिव सक्रिय बनाने के लिए हम लोगों ने आने वाला समय में संगठन को एक नए रूप देने का हम लोगों ने एक निर्णय लिया है। উপনির্বাচন প্রাক্ষণত কংগ্রেস সিআইডিএফর মিত্রতা ভঙ্গ, কংগ্রেস কোর কমিটির বৈঠক গুরুত্বপূর্ণ সিদ্ধান্ত, মহাজোটের আঁতরালে এআইইউডিএফক, এআইসিসি প্রস্তাব প্রেরণ করলে এপিসিসিয়ে, দীর্ঘদিন ধরে এআইইউডিএফক কেন্দ্র করে ধর্ম সংকটত ভুগি আছিল কংগ্রেস, ব্যক্তিগত স্বার্থের মুখ্যমন্ত্রীক এআইইউডিএফর বিধায়কে প্রশংসা করার অভিযোগ উত্থাপন করেছে কংগ্রেসে, বিধানসভা নির্বাচনের পূর্বে এআইইউডিএফক মহাজোট গঠন করেছিল কংগ্রেসে, কিন্তু বিগত নির্বাচনত এআইইউডিএফরে হওয়া মিত্রতার বাবে কংগ্রেসের বিপর্যয় হয়েছিল বলেও মন্তব্য করেছিল একাংশ কংগ্রেসে। মহাজোটের অন্যতম অংশীদার এআইইউডিএফ দলের বর্তমান কার্যকলাপে আমার কংগ্রেস দলক হতভম্ব করে তুলিছে। এআইইউডিএফ দলে বিজেপি দল আর মুখ্যমন্ত্রী ডাঙরিয়াক অনাহকত যদরে ব্যক্তিগত স্বার্থর রাজহাভাবে প্রশংসা করেছে তার ফলশ্রুতিত আমার কংগ্রেস দলের ভাবমূর্তি জনমানসত যথেষ্ট ম্লান হয়েছে। এই সংক্রান্ত পুঙ্খানুপুঙ্খভাবে দীঘলিয়া আলোচনার অন্তত ইউডিএফর মহাজোটের অংশীদার করে নরখাট সর্বসম্মতিভাবে একমত পোষণ করে আর আজির অসম প্রদেশ কংগ্রেস কমিটির নীতি নির্ধারণ কমিটিয়ে এই প্রস্তাব নিখিল ভারত কংগ্রেস কমিটিক ইউডিএফর মহাজোটের অংশীদারের অব্যাহতি দিবল। আর ইয়ার সময় হয়েছে এটি বাতর বিদায় লওয়ার।